পাকিস্তানৰ দৰে গতি হ'ব বাংলাদেশৰ। শেখ হাসিনাৰ পুত্ৰৰ বিস্ফোৰণ, বাংলাদেশক ৰক্ষা কৰিবলৈ নাহে আৰু শেখ হাসিনা, এয়াই বাংলাদেশৰ ভৱিষ্যৎ। অশান্ত বাংলাদেশ জ্বলিছে হিংসাৰ জুইত। শেখ হাসিনাৰ পুত্ৰই বাংলাদেশক লৈ কৰিলে কেতবোৰ মন্তব্য, কলে লৌহ কন্যা শেখ হাসিনা আৰু ঘূৰি নাহে ৰাজনীতিলৈ। নিজৰ দেশখনক ৰক্ষা কৰিবলৈ যিমান পাৰে সৰ্বোচ্চ উজাৰি কৰি গ'ল শেখ হাসিনাই, কিন্তু দেশখনৰ ভৱিষ্যত এতিয়া আৰু আমাৰ দায়িত্ব নহয়, মন্তব্য শেখ হাসিনাৰ পুত্ৰৰ। পাকিস্তানৰ দৰে অৱস্থা হবলৈ গৈ আছে বাংলাদেশৰ। শেখ হাসিনাৰ পলায়নৰ পিছত অধিক উত্তপ্ত হৈ পৰিছে পৰিৱেশ। বাংলাদেশত সংখ্যালঘুৰ ওপৰত হৈছে আক্ৰমণ। কেইবাটাও প্ৰান্তত হিন্দুৰ বাসগৃহ আৰু মন্দিৰ লণ্ড ভণ্ড কৰে প্ৰতিবাদকাৰীয়ে। জেলৰ পৰা পলায়ন কৰিছে কয়দী, প্ৰতিবাদকাৰীয়ে জ্বলাই দিছে হোটেল। অধিক শোচনীয় হৈ পৰা বাংলাদেশ শান্ত হ'বনে, তোলপাৰ লাগিছে ৰাজনীতিত। News Desk, Time 8.